নমস্কাৰ, আজি আপোনালোকৰ বাবে মই ভাষা শিক্ষাৰ এটা গুৰুত্বপূৰ্ণ বিষয় টিচিং মেথডলজি বা শিক্ষণ প্ৰণালী সম্পৰ্কে আলোকপাত কৰিবলৈ ওলাইছোঁ। আজিৰ এই খণ্ডত মই ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালী সম্পৰ্কে আলোচনা আগবঢ়াম। ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালী, আমি প্ৰথমতে ব্যাকৰণ শিক্ষণ প্ৰণালীনো কি সেই বিষয়ে কিছু জানি লওঁ। ই হৈছে ভাষা শিক্ষণ প্ৰণালীৰ এই এনে এটা প্ৰক্ৰিয়া যাৰ জৰিয়তে অতি সহজভাৱে তৃতীয় ভাষা এটা আহৰণ বা আয়ত্তকৰণ কৰিব পাৰি। অৰ্থাৎ দ্বিতীয় ভাষা এটাৰ শিক্ষণৰ ক্ষেত্ৰত এই প্ৰণালীটো অধিক প্ৰয়োজনীয়। আমি দ্বিতীয় ভাষা এটা শিকিবলৈ যাওঁতে সাধাৰণতে দ্বিতীয় ভাষা কি আমি তাক জানিব লাগিব। দ্বিতীয় ভাষা অৰ্থাৎ আমি জন্মৰ পিছতে আমাৰ চৌপাশৰ অঞ্চলৰ পৰা বা আমাৰ পূৰ্বপুৰুষসকলৰ পৰা বা আমাৰ পৰিয়ালৰ সদস্যসকলৰ পৰা যিটো ভাষা আমি আহৰণ কৰোঁ সেইটো ভাষাক আমি সাধাৰণতে মাতৃভাষা বুলি কওঁ আৰু আমি কওঁ প্ৰথম ভাষা। আৰু ইয়াৰ পৰৱৰ্তী সময়ছোৱাত অৰ্থাৎ আমাৰ স্কুলীয়া জীৱনত বা আমাৰ পৰৱৰ্তী মহাবিদ্যালয় শিক্ষা ক্ষেত্ৰত আমি যি অন্যান্য ভাষা আমি আহৰণ কৰোঁ বা শিকোঁ বা শিক্ষা গ্ৰহণ কৰোঁ সেই ভাষাবিলাকক আমি দ্বিতীয় ভাষা বুলি কওঁ। অৰ্থাৎ মাতৃভাষাৰ পৰিৱৰ্তে বা প্ৰথম ভাষাৰ পৰিৱৰ্তে আমি আন যিবিলাক ভাষা আমি আয়ত্ত কৰোঁ বা শিক্ষা গ্ৰহণ কৰোঁ সেই আটাইবিলাককে আমি দ্বিতীয় ভাষা বুলি কওঁ। আন এটা সূত্ৰ দ্বিতীয় ভাষাৰ ক্ষেত্ৰত উল্লেখনীয় বুলি মই ভাবোঁ যে যিটো ভাষা আমি আমাৰ জন্ম গ্ৰহণৰ পিছত আমি নিশিকোঁ বা শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত বা অন্যান্য ব্যৱসায় সংক্ৰান্তত বা অন্যান্য প্ৰয়োজনৰ ক্ষেত্ৰত আমি অন্যান্য আন এটা ভাষা শিকিবলৈ চেষ্টা কৰোঁ বা আন এটা ভাষা শিকাৰ যত্ন কৰোঁ তেতিয়া সেই ভাষাটোক আমি দ্বিতীয় ভাষা বুলি কওঁ। এই ভাষাটো শিকাৰ ক্ষেত্ৰত এটা প্ৰয়োজনীয় গুৰুত্বপূৰ্ণ বিষয় হ'ল যে সেই ভাষাটো আমি পাৰিপাৰ্শ্বিক পৰিস্থিতিৰ অনুযায়ী আমি নিশিকোঁ, তাক আনুষ্ঠানিক পৰিৱেশত বা ধৰক বিদ্যালয় বা আন আন শিক্ষা ক্ষেত্ৰত আমি তাৰ অধ্যয়ন কৰোঁ বা তাৰ শিক্ষা আমি তাৰ পৰা আহৰণ কৰোঁ। তো ভাষা শিক্ষণ প্ৰণালী কি? দ্বিতীয় ভাষা এটা শিক্ষাৰ ক্ষেত্ৰত আচলতে আমি জানো যে ভাষা কি? ভাষা হৈছে মানুহৰ বাগিন্দ্ৰৰ দ্বাৰা উচ্চাৰিত কিছুমান যাদৃশ্যিক ধ্বনি প্ৰতীকৰ সমষ্টি। যাদৃশ্যিক, এইটো এটা বৰ গুৰুত্বপূৰ্ণ বিষয় যে যাদৃশ্যিক হ'ল যে প্ৰতিটো ভাষাৰ যিবিলাক ধ্বনি সমষ্টিৰ উচ্চাৰণ কৰা হয় সেই ধ্বনি সমষ্টিসমূহৰ নিৰ্দিষ্ট কোনো অৰ্থ নাথাকে। অৰ্থাৎ অসমীয়া ভাষাৰ ক্ষেত্ৰত আমি যিমানবিলাক শব্দ উচ্চাৰণ কৰোঁ, ধৰক মা, দেউতা, ভাই, ভণ্টি, গৰু, ছাগলী, এই আটাইবোৰৰ অৰ্থ প্ৰকৃততে এই ধ্বনি সমষ্টি, যেনে মা যিটো ধ্বনি সমষ্টি সেই ধ্বনি সমষ্টিৰ অৰ্থ আমি মা বুলি ক'লে আমাৰ মাক মাতৃ বা মাদাৰ আমি বুজোঁ, কিন্তু প্ৰকৃততে মা শব্দটোৰ যিটো শব্দ বা ধ্বনি সেই শব্দৰ অৰ্থ প্ৰকৃততে আমি তাত আৰোপ কৰিছোঁ। অৰ্থাৎ আমি মা বুলি ক'লে আমাৰ মাতৃক বুজোঁ। কিন্তু আমি যদি বড়ো ভাষাত চাওঁ মা, বড়ো ভাষাৰ ক্ষেত্ৰত মা মানে কি হোৱাত, তো আমি ইয়াৰ পৰা বুজি পাওঁ যে মা এই ধ্বনি সমষ্টিটোৰ নিজস্ব কোনো অৰ্থ নাথাকে। ভাষাভেদে আমি তাক তাৰ ওপৰত অৰ্থ আৰোপ কৰোঁ আৰু আমি সেই ভাষাৰ অন্তৰ্গত যিসকল মানুহ বা যিসকল কওঁতা সেইসকলে আমি তাক বুজি পাওঁ। যদি আমি এটা উদাহৰণ এই ক্ষেত্ৰত ল'ব পাৰোঁ যে যদি আমি বড়ো ভাষাৰ মা আৰু অসমীয়া ভাষাৰ মা আমি যদি সলাই লওঁ, ধৰক বড়োসকলে মা বুলি ক'লে মাদাৰ বুজে বা মাতৃক বুজে আৰু অসমীয়া ভাষাত মা বুলি ক'লে কি বুজে, আৰু যদি আমি পৰৱৰ্তী সময়ত সেইটোও যদি আমি চলাই থাকোঁ বা আমি মা বুলি ক'লে অসমীয়া ভাষাত কি বুলি বুজোঁ, তেনেহ'লে মা ধ্বনি সমষ্টিটোৱে পৰৱৰ্তী সময়ছোৱাত বা আমাৰ বংশধৰসকলে মা বুলিলে কি বুজিব। গতিকে এই গোটেই প্ৰক্ৰিয়াটো, গতিকে ভাষাৰ এই জটিল প্ৰক্ৰিয়াটোক বুজিবলৈ বা এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত আহৰণ কৰিবলৈ আমাক এটা প্ৰক্ৰিয়াৰ প্ৰয়োজন বা এটা প্ৰণালীৰ প্ৰয়োজন, যিটো প্ৰণালীৰ যোগেদি আমি সেই ভাষাটোৰ অন্তৰ্গত বিভিন্ন নিয়মসমূহ বা তাৰ অন্তৰ্গত বিভিন্ন উপাদানসমূহ বা বৈশিষ্ট্যসমূহ আমি আহৰণ কৰিব পাৰোঁ। তো ভাষা শিক্ষণ প্ৰণালীৰ এই ক্ষেত্ৰত কিছুমান বৈশিষ্ট্য দেখা যায় আৰু এই বৈশিষ্ট্যসমূহ মই আলোচনা কৰিবলৈ বিচাৰিছোঁ। পুনতে ই হৈছে এটা সুপৰিকল্পিত আৰু প্ৰণালীবদ্ধ প্ৰক্ৰিয়া।
অর্থাৎ ভাষা শিক্ষণ প্ৰণালী এটা সুপৰিকল্পিত কিয়নো দ্বিতীয়টা ভাষা শিক্ষাৰ ক্ষেত্ৰত মানুহৰ এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত এজন শিকাৰুৱে দ্বিতীয় ভাষা এটা শিকিবলৈ বিচাৰে বা এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত আয়ত্ত কৰিব বিচাৰে গতিকে আমি জানো যে গোটেই ভাষা এটা যিকোনো ভাষাই হওক এটা বৃহৎ পৰিসৰ থকা প্ৰতিটো ভাষাৰে এটা বৃহৎ পৰিসৰ থাকে বিভিন্ন উপাদান জড়িত হৈ থাকে আৰু সেই উপাদানসমূহৰ লগত সেই ভাষা গোষ্ঠীটোৰ সংস্কৃতিও জড়িত হৈ থাকে গতিকে এটা ভাষা আয়ত্ত কৰা এটা সীমিত সময়ৰ ভিতৰত আয়ত্ত কৰাটো ইমান সম্ভৱপৰ নহয় গতিকে এজন শিকাৰুৰ কাৰণে বা এজন ব্যক্তিৰ কাৰণে যদি এটা ভাষা শিকা হয় তেনেহ'লে বা দ্বিতীয় ভাষা এটা যদি শিকিবলৈ যোৱা হয় তেনেহ'লে তেখেতৰ কাৰণে বা তেওঁৰ কাৰণে এটা নিৰ্দিষ্ট সময়ৰ পৰিসীমাৰ ভিতৰত গোটেই ভাষাৰ মূল যিখিনি আয়ত্ত কৰিলে এটা ভাষা সুন্দৰকৈ ক'ব পাৰে বা পঢ়িব পাৰে বা লিখিব পাৰে সেইখিনি আয়ত্ত কৰাৰ প্ৰয়োজন গতিকে ভাষা শিক্ষণ প্ৰণালীয়ে এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত সুপৰিকল্পনাৰে আৰু প্ৰণালীবদ্ধ নীতিৰে গোটেই ব্যক্তি এজনক ভাষা এটা শিকাৰ ক্ষেত্ৰত সহায় কৰে দ্বিতীয় বৈশিষ্ট্য হৈছে সময়ৰ ক্ষেত্ৰত অতিশয় মিতব্যয়ী ই সময়ৰ ক্ষেত্ৰত অতিশয় মিতব্যয়ী মই প্ৰথমতে উল্লেখ কৰোঁ যে এটা নিৰ্দিষ্ট সময়ৰ ভিতৰতহে বক্তা এজন বা শিকাৰু এজনে বা ব্যক্তি এজনে ভাষা এটা শিকিবলৈ আগ্ৰহ প্ৰকাশ কৰে কিয়নো গোটেই জীৱনটো তেওঁ এটা ভাষা শিকি থাকিব নোৱাৰে বা নিবিচাৰে গতিকে এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত শিকিবলৈ হ'লে এটা সুপৰিকল্পনা দৰকাৰ এটা প্ৰণালী দৰকাৰ আৰু এই ক্ষেত্ৰত শিক্ষণ প্ৰণালীয়ে সেই শিকাৰুগৰাকীক বা ব্যক্তিগৰাকীক সহায় কৰে তৃতীয় বৈশিষ্ট্য হৈছে নমনীয় বা ফ্লেক্সিবিলিটি আমি জানো যে প্ৰতিজন ব্যক্তিৰ শিক্ষণ ক্ষমতা বা আহৰণ ক্ষমতা সমপৰ্যায়ৰ নহয় কোনো ব্যক্তিয়ে কোনো এটা ভাষা বা কোনো এটা ধাৰণা সম্পৰ্কে অধিক সোনকালে বা অতি তীব্ৰতাৰে শিকিব পাৰে বা আন ব্যক্তিসকলে তাতকৈ কিছু বেছি সময়ৰ দৰকাৰ হয় গতিকে বা মগজুৰ ক্ষমতাও মানুহভেদে বা ব্যক্তিভেদে বেলেগ বেলেগ হয় গতিকে একেটা ভাষাই বেলেগ বেলেগ মানুহৰ ক্ষেত্ৰত বা ব্যক্তিৰ ক্ষেত্ৰত বেলেগ বেলেগ ধৰণে শিকাৰ প্ৰয়োজনীয়তা আহি পৰে এই ক্ষেত্ৰত ভাষা শিক্ষণ প্ৰণালীয়ে মানুহভেদে বা ব্যক্তিভেদে মানুহৰ মগজুৰ ক্ষমতাভেদে বা আহৰণৰ ক্ষমতাভেদে সুন্দৰকৈ শিক্ষাৰ বা শিক্ষণ ভাষা এটা আহৰণ কৰাৰ ক্ষেত্ৰত সহায় আগবঢ়াব পাৰে চতুৰ্থ বৈশিষ্ট্য হৈছে ই ফলদায়ক অৰ্থাৎ যদি আমি এটা সুনিৰ্দিষ্ট ভাষা এটা প্ৰণালী ব্যৱহাৰৰ যোগেদি ভাষা এটা আহৰণ কৰিবলৈ আগবাঢ়োঁ তেনেহ'লে আমি নিশ্চিতভাৱে জানো যে ইয়াৰ দ্বাৰা আমি এটা সুন্দৰ ফল লাভ কৰিব পাৰোঁ অৰ্থাৎ এটা সুপৰিকল্পিত পৰিকল্পনাৰে বা এটা নিৰ্দিষ্ট শিক্ষণ প্ৰণালীৰে যদি আমি ভাষা এটা আহৰণ কৰিবলৈ আগবাঢ়োঁ তেনেহ'লে আমি এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত সেই ভাষাটো সম্পৰ্কে এটা সম্যক জ্ঞান আহৰণ কৰিব পাৰোঁ তো আমি এতিয়া আহিছোঁ ভাষা শিক্ষণ প্ৰণালীৰ মূল প্ৰকাৰ অৰ্থাৎ ভাষা এটা শিকিবলৈ আমি কি কি ধৰণৰ প্ৰণালী বা কি ধৰণে আমি ভাষা এটা শিকিবলৈ আগবাঢ়িব পাৰোঁ বা আমি কি কি শিক্ষণ প্ৰণালীৰে কেনেধৰণে আগবাঢ়িব পাৰোঁ তাক বিভিন্ন পণ্ডিতে বিভিন্ন ধৰণে ব্যাখ্যা আগবঢ়াইছে বিভিন্ন ধৰণৰ বৈশিষ্ট্য আগবঢ়াইছে আৰু এই অনুসৰি ভাষা শিক্ষণ প্ৰণালীৰ মূল চাৰিটা বৈশিষ্ট্যৰ বিষয়ে আমি আলোচনা কৰিবলৈ ওলাইছোঁ আৰু সেই চাৰিটা প্ৰধান বৈশিষ্ট্য হৈছে প্ৰথম ব্যাকৰণ অনুবাদ প্ৰণালী বা গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথড দ্বিতীয় প্ৰত্যক্ষ প্ৰণালী বা ডাইৰেক্ট মেথড তৃতীয় শ্ৰব্য ভাষামূলক প্ৰণালী বা অডিঅ'লিংগুৱেল মেথড আৰু চতুৰ্থ সাৰগ্ৰাহী প্ৰণালী বা একলেক্টিক মেথড তো ব্যাকৰণ অনুবাদ প্ৰণালীত সাধাৰণতে লক্ষ্য ভাষা বা টাৰ্গেট লেংগুৱেজ অৰ্থাৎ যিটো ভাষা আমি শিকিবলৈ যাম সেই ভাষাটোৰ অন্তৰ্গত সাহিত্যসমূহৰ অধ্যয়ন আৰু লিখনৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা হয় আৰু এই ক্ষেত্ৰত শিকোৱাৰ শিকাৰুজনৰ বা ব্যক্তিজনৰ প্ৰথম ভাষাটোৱে গুৰুত্বপূৰ্ণ সহায় আগবঢ়ায় অৰ্থাৎ দ্বিতীয়টা ভাষাৰ ক্ষেত্ৰত শিকাৰ ক্ষেত্ৰত ব্যাকৰণ অনুবাদ প্ৰণালীত ব্যক্তিজনৰ প্ৰথম ভাষাই অধিক গুৰুত্বপূৰ্ণ ভূমিকা অৱলম্বন কৰে দ্বিতীয় প্ৰণালী হৈছে প্ৰত্যক্ষ প্ৰণালী ডাইৰেক্ট মেথড এই প্ৰণালীটো ব্যাকৰণ অনুবাদ প্ৰণালীতকৈ কিছু পৃথক আৰু এই প্ৰণালীটোত যিজন ব্যক্তিয়ে যিটো ভাষা শিকিবলৈ আগবাঢ়ে সেই ভাষাটোতে কথন
লিখন বা শ্রবণৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হয়। অৰ্থাৎ এই প্ৰণালীটোৰ যোগেদি এটা শ্ৰেণীকোঠাত ব্যক্তিজনে বা শিকাৰুসকলে তেওঁলোকে শিকা ভাষাটোৰ ওপৰত কথনত অধিক গুৰুত্ব প্ৰদান কৰে আৰু সেই ভাষাটোৰ যোগেদিয়েই সেই ভাষাটোৰ অন্তৰ্গত বিভিন্ন শব্দসম্ভাৰ আহৰণৰ চেষ্টা কৰে। তৃতীয় প্ৰণালী হৈছে শ্ৰব্য ভাষামূলক প্ৰণালী। এই প্ৰণালীটো প্ৰত্যক্ষ প্ৰণালীৰ প্ৰায় সমপৰ্যায়ৰ, কিন্তু এই প্ৰণালীটোত ড্ৰিলৰ অধিক ব্যৱহাৰ কৰা হয়। ড্ৰিল অৰ্থাৎ যিটো ভাষা আমি শিকিবলৈ যাওঁ বা শিকাৰু এজনে যিটো ভাষা শিকিবলৈ আগবাঢ়ে সেই ভাষাটোৰ বিভিন্ন অভ্যাস, বিভিন্ন উপাদানৰ যোগেদি তাৰ বাক্য, তাৰ শব্দসম্ভাৰৰ অভ্যাস কৰা হয় বা ড্ৰিল কৰা হয়। যেনে উদাহৰণস্বৰূপে মই এটা কথা এটা উদাহৰণ আগবঢ়াব বিচাৰোঁ, যেনে মই ভাত খাওঁ অসমীয়া এই বাক্যটোত শ্ৰব্য ভাষামূলক প্ৰণালীত কি কৰা হয়, তাত তিনিটা অংশ মই ভাত খাওঁ। এই তিনিটা অংশত আমি কি পাইছোঁ, প্ৰথম অংশটো এটা প্ৰনাউন বা সৰ্বনাম, দ্বিতীয়টো এটা নাউন বা বিশেষ্য, আৰু তৃতীয়টো ভার্ব বা ক্ৰিয়া। এই তিনিটা খণ্ডক আমি সমপৰ্যায়ৰ খণ্ডৰে আমি ছাবষ্টিটিউশ্যন বা সলনি কৰিব পাৰোঁ, ছাবষ্টিটিউট কৰিব পাৰোঁ, এটাৰ সলনি আমি এটা ব্যৱহাৰ কৰিব পাৰোঁ। কেনেদৰে কৰিব পাৰোঁ, যেনে মই ভাত খাওঁ, সি ভাত খায়, আমি মইৰ সলনি সি ব্যৱহাৰ কৰিছোঁ, ভাতৰ সলনি আমি চাহ ব্যৱহাৰ কৰিব পাৰোঁ। অৰ্থাৎ এটা বাক্যৰ অন্তৰ্গত বিভিন্ন খণ্ডৰ বা অংশৰ সমপৰ্যায়ৰ আমি আন আন শব্দ সেই বাক্যটোত আমি ব্যৱহাৰ কৰিব পাৰোঁ। কিন্তু এটা কথা আমি মনত ৰাখিব লাগিব যে সেই ভাষাটোৰ অন্তৰ্গত যি নিয়ম, সেই নিয়ম অনুসৰিহে আমি বাক্যটোত সেই অংশ অনুসৰি বিভিন্ন আন আন বেলেগ শব্দ ব্যৱহাৰ কৰিব পাৰিম। চতুৰ্থ প্ৰণালী হৈছে সাৰগ্ৰাহী প্ৰণালী বা একলেক্টিক মেথড। এই প্ৰণালীটো নিজস্ব বৈশিষ্ট্য আমি নাই বুলিয়ে ক'ব পাৰোঁ। প্ৰকৃততে আমি দেখিবলৈ পাওঁ যে অৱস্থাভেদে আমি শ্ৰেণী, কোনো এটা শ্ৰেণীকোঠাত আমি কেৱল এটা প্ৰণালীয়ে ব্যৱহাৰ কৰিব নোৱাৰোঁ বা এটা প্ৰণালীৰে কোনো এটা ভাষা শিক্ষাৰ ক্ষেত্ৰত আমি একেবাৰে সহজভাৱে আমি এটা প্ৰণালী ব্যৱহাৰ কৰিব নোৱাৰোঁ। আমি পৰিস্থিতিভেদে বা সময়ভেদে বা শিকাৰুৰ মানসিক অৱস্থা বা শিকাৰ ক্ষমতাভেদে আমি বেলেগ বেলেগ প্ৰণালী ব্যৱহাৰ কৰিবলগীয়া হ'ব পাৰে। আৰু সাৰগ্ৰাহী প্ৰণালী এই ক্ষেত্ৰত অধিক সুবিধা আগবঢ়ায়। অৰ্থাৎ যিকোনো শ্ৰেণীকোঠাত বা এটা নিৰ্দিষ্ট শ্ৰেণীকোঠাত কেইজনমান শিকাৰুৰ নিজৰ শিকাৰুসকলৰ মানসিক ক্ষমতা বা অৱস্থা অনুসৰি এই প্ৰণালীটোৱে বিভিন্ন সময়ত কি কৰে, ব্যাকৰণ অনুবাদ প্ৰণালীৰ কিছু অংশ বা প্ৰত্যক্ষ প্ৰণালীৰ কিছু অংশ বা শ্ৰব্য ভাষামূলক কিছু অংশ ব্যৱহাৰ কৰিব পাৰে। আৰু এই গোটেই প্ৰক্ৰিয়াৰ যিটো সাৰ, অৰ্থাৎ এই তিনিটা পূৰ্ৱৱৰ্তী তিনিটা প্ৰণালীৰ সাৰ অংশ গ্ৰহণ কৰি ভাষা শিক্ষাৰ ব্যৱস্থা কৰা হয়, তাকে সাৰগ্ৰাহী প্ৰণালী বুলি কোৱা হয়। তো আমি এতিয়া আগবাঢ়িছোঁ কেতিয়া, আচলতে প্ৰকৃততে ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীৰ উদ্ভৱ কেনেদৰে হৈছিল বা ক'ত হৈছিল। ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীৰ উদ্ভৱ হৈছিল ইউৰোপত, মূলতে আজিৰ পৰা 500-600 বছৰ পূৰ্বে, অৰ্থাৎ খ্ৰীষ্টীয় 1500 শতাব্দীৰ পূৰ্বে গোটেই ইউৰোপ মহাদেশত প্ৰধানকৈ গ্ৰীক আৰু লেটিন ভাষাৰ প্ৰচলন আছিল বা মানুহে যোগাযোগৰ বাবে কোৰ্ট কাছাৰী হওক বা মহাবিদ্যালয় বা শিক্ষণ প্ৰতিষ্ঠান হওক বা সাহিত্য ৰচনাৰ ক্ষেত্ৰত হওক গোটেই ইউৰোপ মহাদেশত প্ৰধানভাৱে লিখন নীতিৰ ক্ষেত্ৰত বা যোগাযোগৰ ক্ষেত্ৰত লেটিন আৰু গ্ৰীক ভাষাৰ ব্যৱস্থা কৰিছিল। আৰু এই দুই ভাষাতে বিভিন্ন ধৰণৰ সাহিত্য, যুগজুৰি সাহিত্যৰ ৰচনা হৈছিল। আমি জানো যে ইলিয়াড, অডিচি আদি মহাকাব্য, বিভিন্ন নাটক আদিৰ ৰচনা এই দুই ভাষাতে কৰা হৈছিল। কিন্তু 16 শতাব্দীত ইউৰোপ মহাদেশত লাহে লাহে মানুহৰ মুখৰ পৰা লেটিন আৰু গ্ৰীক ভাষাৰ ব্যৱহাৰ কমি আহিল। যেতিয়া ইউৰোপ মহাদেশত ইংৰাজী, ফৰাচী, জাৰ্মানী আদি আধুনিক ভাষাৰ অভ্যুত্থান হ'বলৈ ধৰিলে, মানুহে লেটিন, গ্ৰীক আদি ভাষাৰ, আদি প্ৰাচীন ভাষাৰ পৰিৱৰ্তে ইংৰাজী, ফৰাচী, জাৰ্মানী আদি আধুনিক ভাষাৰ ব্যৱহাৰ কৰিবলৈ ল'লে। তাৰ লগে লগে কি হ'ল, লেটিন ভাষাটো কেৱল সাহিত্য ৰচনাৰ মাজতে সীমাবদ্ধ হৈ থাকিল।
আমি আগতে এবাৰ উল্লেখ কৰিছোঁ যে লেটিন গ্ৰীক আদি ভাষাত বহু যুগজয়ী সাহিত্য ৰচনা হৈছে আৰু যেতিয়া ইংৰাজী ফৰাচী জাৰ্মানী আদি ভাষাৰ অভ্যুত্থান হ'বলৈ ল'লে বা মানুহে নিজৰ যোগাযোগৰ বাবে বা অফিচ বা কাছাৰী বা শিক্ষানুষ্ঠানত ইংৰাজী ফৰাচী জাৰ্মানী আদি ভাষাৰ ব্যৱহাৰ বা প্ৰচলন হ'বলৈ ধৰিলে ইটালী বা গ্ৰীক ভাষাটো লেটিন বা গ্ৰীক ভাষাটো সাহিত্যৰ মাজতে সীমাবদ্ধ হৈ ৰ'ল সেই সময়ছোৱাত মানুহৰ সন্মুখত এটা অসুবিধাৰ সৃষ্টি হ'ল যে যিহেতু মানুহে লেটিন গ্ৰীক আদি ভাষাৰ ক'বলৈ বাদ দিলে বা এৰি দিলে তাৰ ফলত কি হ'ল মানুহে লেটিন আৰু গ্ৰীক ভাষাটো কেৱল সাহিত্যৰ মাজতে অধ্যয়ন কৰাৰ সুযোগ লাভ কৰিলে আৰু ফলস্বৰূপে কি হ'ল ইংৰাজী লেটিন বা ইংৰাজী ফৰাচী জাৰ্মানী আদি ভাষাভাষী লোকৰ মাজত লেটিন গ্ৰীক আদি ভাষাৰ শিক্ষাৰ প্ৰয়োজনীয়তা আহি পৰিল দ্বিতীয় কাৰণ হৈছে যোগাযোগৰ মাধ্যম হিচাপে সাধাৰণ মানুহৰ মুখৰ পৰা লেটিন গ্ৰীক আদি ভাষাৰ বিলুপ্তি তো তাৰ লগত তাৰ ফলত কি হ'ল লাহে লাহে মানুহে যেতিয়া ক'বলৈ বাদ দিলে বা যোগাযোগৰ মাধ্যম হিচাপে কেৱল ফৰাচী জাৰ্মানী আদি আধুনিক ভাষাৰ ব্যৱহাৰ কৰিবলৈ ল'লে তাৰপিছতে কি হ'ল লেটিন আৰু গ্ৰীক ভাষাটো মানুহৰ মুখৰ পৰা হেৰাই গ'ল লাহে লাহে নাইকিয়া হ'ল চতুৰ্থ বৈশিষ্ট্য এটা কাৰণ হৈছে যে লেটিন গ্ৰীক আদি ভাষাত ৰচিত হোৱা উচ্চ মানদণ্ডৰ সাহিত্য সম্ভাৰ আমি আগতে উল্লেখ কৰিলোঁ যে সেই উচ্চ মানদণ্ডৰ সাহিত্য সম্ভাৰৰ অধ্যয়নৰ প্ৰয়োজনীয়তা একেবাৰে নাইকিয়া হোৱা নাছিল কিয়নো লেটিন গ্ৰীক আদি ভাষাত বহু যুগজয়ী সাহিত্য ৰচনা হৈছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া ইংৰাজী ফৰাচী জাৰ্মানী আদি ভাষাৰ অভ্যুত্থান হৈছিল তাৰ পৰৱৰ্তী সময়ছোৱাত সেই ভাষাসমূহলৈও লেটিন গ্ৰীক আদি ভাষাত ৰচিত সাহিত্যসমূহৰ অনুবাদৰ এটা ইচ্ছা বা অনুবাদৰ এটা প্ৰক্ৰিয়া আৰম্ভ হ'বলৈ ধৰিছিল আৰু তাৰ ফলস্বৰূপে কি হৈছিল লেটিন গ্ৰীক আদি ভাষাৰ অধ্যয়ন কৰাৰ মনোবৃত্তি মানুহৰ মাজত জাগি উঠিছিল চতুৰ্থ হ'ল যে ভাষাক শিক্ষাৰ অন্তৰ্গত এটা বিষয় হিচাপে মান্যতা প্ৰদান তো পোন্ধৰ শতিকাৰ পূৰ্বে ভাষাক এটা শিক্ষাৰ মাধ্যম হিচাপে যিটো বৰ্তমান সময়ছোৱাত ধৰা হয় তেনেকুৱা মনোবৃত্তিৰ প্ৰচলন নাছিল মানুহৰ মাজত প্ৰধানকৈ দুই তিনিটা ভাষাই প্ৰধানকৈ ব্যৱহাৰ হৈছিল আৰু তেওঁলোকে সেই ভাষাটোতে সাহিত্য ৰচনা কৰিছিল আৰু তাৰ জৰিয়তে কথোপকথন বা যোগাযোগৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰিছিল গতিকে মানুহৰ মাজত বা সেই সময়ৰ ইউৰোপীয় সমাজত দ্বিতীয় ভাষা এটা শিকাৰ আগ্ৰহ জন্ম হোৱা নাছিল কিন্তু যেতিয়াই মানুহৰ মুখৰ পৰা লেটিন গ্ৰীক আদি ভাষাৰ অৱসান ঘটিবলৈ আৰম্ভ কৰিলে তাৰ লগে লগে কি হ'ল লেটিন গ্ৰীক আদি ভাষাক নতুনকৈ শিকাৰ এটা প্ৰৱণতা আৰম্ভ কৰিলে তাৰ ফলস্বৰূপে কি হ'ল যে লেটিন গ্ৰীক আদি ভাষা শিক্ষাৰ মাধ্যম হিচাপে বা শিক্ষানুষ্ঠানত অন্তৰ্ভুক্ত ভিন্ন পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত কৰিবলৈ আৰম্ভ কৰিলে তাৰ ফলস্বৰূপে এই প্ৰক্ৰিয়াটোৰ ফলস্বৰূপে ভাষা শিক্ষাৰ যিটো প্ৰৱণতা বা ৰীতি তাৰ আৰম্ভণি ঘটিল ইয়াৰ পিছতে আমি আহিছোঁ ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীৰ বৈশিষ্ট্য আচলতে ব্যাকৰণ শিক্ষণ প্ৰণালী কি তাৰ বৈশিষ্ট্য কেনেকুৱা আমি ক'ত তাক কিদৰে আমি শিক্ষা প্ৰণালীৰ ক্ষেত্ৰত বা কোনো এটা ভাষা শিক্ষণৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব পাৰোঁ সেই সম্পৰ্কে আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ই অৰ্থাৎ ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালী দ্বিতীয় ভাষা বা বিদেশী ভাষা আহৰণৰ এটা প্ৰাচীন শিক্ষণ প্ৰণালী ই প্ৰাচীন কিয়নো এই শিক্ষণ প্ৰণালীটোৰ পূৰ্বে ভাষা এটাক প্ৰণালীবদ্ধভাৱে শিক্ষাৰ কোনো প্ৰণালীৰ উদ্ভৱ হোৱা নাছিল বা বিকাশ ঘটা নাছিল ভাষা শিক্ষণ ৰীতিৰ বা ভাষা শিক্ষণৰ ক্ষেত্ৰত যি প্ৰণালীবদ্ধ শিক্ষণ প্ৰণালীৰ আৰম্ভণি ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীৰ যোগেদিয়ে আৰম্ভ হয় গতিকে এই প্ৰণালীটো আমি অতি প্ৰাচীন প্ৰণালী বুলি বা অতি প্ৰাচীন নহয় এটা প্ৰাচীন শিক্ষণ প্ৰণালী বুলি ক'ব পাৰোঁ কিয়নো তাৰ পৰৱৰ্তী সময়ছোৱাতহে প্ৰত্যক্ষ প্ৰণালী বা শ্ৰব্য ভাষামূলক প্ৰণালী বা সাৰগ্ৰাহী প্ৰণালী আদি শিক্ষণ প্ৰণালীৰ আৰম্ভণি ঘটে ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীয়ে লক্ষ্য ভাষা লিখিত সাহিত্যৰ অধ্যয়ন আৰু অনুবাদৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰে
ব্যাকরণ অনুবাদ প্ৰণালীৰ মূলতে আৰম্ভণি ঘটিছিল লেটিন গ্ৰীক আদি ভাষাৰ সাহিত্য অধ্যয়ন আৰু তাৰ অনুবাদৰ পৰাৰ প্ৰয়োজনত। অৰ্থাৎ লেটিন গ্ৰীক আদি ভাষাত ৰচিত যুগজয় সাহিত্য আধুনিক ইংৰাজী বা ফৰাচী বা জাৰ্মানী ভাষালৈ অনুবাদ কৰাৰ ক্ষেত্ৰতহে এই শিক্ষণ প্ৰণালীটোৰ আৰম্ভণি ঘটিছিল। এই প্ৰণালীত প্ৰথম ভাষা লক্ষ্য ভাষা আহৰণৰ ক্ষেত্ৰত প্ৰাথমিক একক হিচাপে গ্ৰহণ কৰা হয় আৰু দুয়োটা ভাষাৰ মাজত তুলনা কৰিবলৈ প্ৰয়াস কৰা হয়। ব্যাকৰণ অনুবাদ প্ৰণালীত প্ৰথম ভাষা অৰ্থাৎ যাক আমি মাতৃভাষা বুলি কওঁ, অৰ্থাৎ শিশু এজনে বা ব্যক্তি এগৰাকী জন্মৰ পিছতে যিটো তেওঁলোকৰ পৰিয়ালৰ পৰা বা পাৰিপাৰ্শ্বিক সমাজৰ পৰা যিটো ভাষা পোনপ্ৰথমে আহৰণ কৰে তাক আমি প্ৰথম ভাষা বুলি কওঁ। এই প্ৰণালীত প্ৰথম ভাষাক লক্ষ্য ভাষা আহৰণৰ ক্ষেত্ৰত প্ৰাথমিক একক হিচাপে গ্ৰহণ কৰা হয়। অৰ্থাৎ দ্বিতীয় ভাষা এটা শিকাৰ বাবে আমি প্ৰথম ভাষাটোক প্ৰাথমিক একক হিচাপে গ্ৰহণ কৰোঁ। অৰ্থাৎ উদাহৰণস্বৰূপে যদি মই ইংৰাজী ভাষা শিকিবলৈ যাওঁ বা ফৰাচী ভাষা শিকিবলৈ যাওঁ, ফৰাচী ভাষাত যি ব্যাকৰণিক উপাদান লাভ কৰিম সেই ব্যাকৰণিক উপাদানসমূহ বুজিবলৈ মই কি কৰিম, মোৰ মাতৃভাষা বা মোৰ প্ৰথম ভাষা অসমীয়া ভাষাৰ সহায় ল'ম। ধৰা হওক ইংৰাজী ভাষাৰ ক্ষেত্ৰত নাউন মই নাউনৰ বিষয়ে জানিবলৈ গৈছোঁ, তো হোৱাট ইজ নাউন বা নাউন কি, তো তেতিয়া মই বুজিম অসমীয়া ভাষাত তাৰ সমপৰ্যায়ৰ কিবা সংজ্ঞা আছে নেকি। অসমীয়া ভাষাত নাউন বুলিলে কি বুজায়, অসমীয়া ভাষাত নাউন বুজিলে বিহস্য পদক বুজায়। অৰ্থাৎ ইংৰাজী ভাষাৰ নাউন বুজিবলৈ মই অসমীয়া ভাষাৰ বিশেষ্য শব্দৰ সহায় গ্ৰহণ কৰিম। আন এটা বৈশিষ্ট্য হৈছে শ্ৰৱণ আৰু কথনৰ পৰিৱৰ্তে লক্ষ্য ভাষাত ৰচিত সাহিত্যৰ পঠন আৰু অনুবাদৰ ওপৰতহে অধিক গুৰুত্ব প্ৰদান কৰা হয়। ব্যাকৰণ অনুবাদ প্ৰণালীত বা ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীত কেৱল শ্ৰৱণ আৰু কথনৰ পৰিৱৰ্তে লক্ষ্য ভাষাত ৰচিত সাহিত্যৰ পঠন আৰু অনুবাদৰ ওপৰতহে অধিক গুৰুত্ব প্ৰদান কৰা হয়। তো এটা কথা গুৰুত্বপূৰ্ণ যে যেতিয়া আমি এটা ভাষা শিকিবলৈ যাওঁ তাৰ চাৰিটা কৌশল আয়ত্ত কৰা অতিশয় গুৰুত্বপূৰ্ণ। সেই চাৰিটা কৌশল হ'ল শ্ৰৱণ অৰ্থাৎ লিছনিং। আমি ভাষা এটা ক'বলৈ যাওঁতে বা শিকিবলৈ যাওঁতে আমি সেই ভাষাটোৰ বিভিন্ন উপাদানসমূহ বা তাৰ ধ্বনিসমূহ আমি পোনপ্ৰথমে তাক শুনিব লাগিব, আমি তাক শ্ৰৱণ কৰিব লাগিব। তাৰ আনটো কৌশল হৈছে কথন, অৰ্থাৎ তাৰপিছতে আমি কি কৰিব লাগিব, সেই ভাষাটো ক'বলৈ চেষ্টা কৰিব লাগিব। তাৰপিছত হ'ল শ্ৰৱণ কথন পঠন আৰু সেই ভাষাটোৰ অন্তৰ্গত সাহিত্যসমূহ বা বিভিন্ন লিখনি আমি পাঠ কৰিবলৈ শিকিব লাগিব আৰু শেষত লিখন আমি লিখিব পাৰিব লাগিব। কিন্তু এই চাৰিটা কৌশলৰ পৰিৱৰ্তে ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীত কেৱল পঠনৰ ওপৰতহে অধিক গুৰুত্ব আৰোপ কৰা হয়। অৰ্থাৎ সেই সময়ছোৱাত সাহিত্যৰ পঠনৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা হৈছিলে, কথনৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা হোৱা নাছিলে। আৰু ব্যাকৰণ অনুবাদ প্ৰণালীও এই ক্ষেত্ৰত কেৱল পঠনৰ ওপৰতহে গুৰুত্ব আৰোপ কৰে। তাৰ পৰৱৰ্তী বৈশিষ্ট্য হৈছে পঠনৰ বাবে ব্যৱহৃত পাঠৰ অন্তৰ্গত শব্দসমূহ কেৱল শিকাবলৈ যত্ন কৰায়। অৰ্থাৎ যদি শ্ৰেণীকোঠা দ্বিতীয় ভাষা এটা শিকোৱা হয়, সেই শ্ৰেণীকোঠাত এটা নিৰ্দিষ্ট পাঠ পঢ়োৱা হয়, সেই পাঠৰ অন্তৰ্গত বিভিন্ন শব্দসমূহে শিকোৱাবলৈ যত্ন কৰা হয়। অৰ্থাৎ আমি জানো যে যিকোনো ভাষাতে অসংখ্য শব্দৰ ব্যৱহাৰ হয়, সেয়া লাগে অসমীয়াই হওক বা বঙলাই হওক বা ইংৰাজী হওক বা আন আন ভাষাই হওক, বিভিন্ন প্ৰকাৰৰ শব্দ সেই ভাষাটোৰ জড়িত হৈ থাকে। কিন্তু ব্যাকৰণ অনুবাদ প্ৰণালীৰ ক্ষেত্ৰত যিটো পাঠ শিকাৰুসকলৰ কাৰণে আগবঢ়োৱা হয় সেই পাঠৰ অন্তৰ্গত এটা নিৰ্দিষ্ট সীমাৰেখাৰ অন্তৰ্গত শব্দসমূহে শিকাবলৈ যত্ন কৰা হয় বা তাৰ পৰৱৰ্তী বা তাৰ বাহিৰৰ শব্দসমূহ শিকাবলৈ যত্ন কৰা নহয়। আৰু তাৰ লগে লগে শব্দসমূহৰ দ্বিভাষিক তালিকা ব্যৱহাৰ কৰা হয়। অৰ্থাৎ দ্বিভাষিক তালিকা, ধৰা হওক অসমীয়া বা ইংৰাজী, মই ইংৰাজী শিকিবলৈ গৈছোঁ, ইংৰাজী ভাষাৰ বিভিন্ন শব্দ সম্ভাৰ, ধৰা হওক এটা পাঠত বিভিন্ন বিশেষ শব্দ আছে, ধৰক মানুহ, গৰু, গছ, লতিকা, বা মানুহৰ নাম ৰাম, হৰি, যদু, মধু ইত্যাদি। গতিকে সেই পাঠটোৰ অন্তৰ্গত সেই বিশেষ শব্দসমূহৰ ইংৰাজীৰ সমপৰ্যায়ৰ অৰ্থ বা
ইংৰাজী সমপৰ্যায়ৰ শব্দৰ তালিকা ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীত ব্যৱহাৰ কৰা হয়। অৰ্থাৎ ট্ৰি ইংৰাজী ভাষাৰ ট্ৰি, অসমীয়া ভাষাত গছ, ইংৰাজী ভাষাৰ মেন অসমীয়া ভাষাত মানুহ। এইধৰণে দ্বিভাষিক তালিকাৰ যোগেদি ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীত শব্দ আহৰণ কৰিবলৈ বা শব্দ শিকাবলৈ চেষ্টা কৰা হয়। আন এটা বৈশিষ্ট্য হৈছে শিক্ষণ আৰু অনুশীলনৰ ক্ষেত্ৰত লক্ষ্য ভাষাৰ বাক্যৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰা হয়। অৰ্থাৎ যেতিয়া দ্বিতীয় ভাষা এটা শিকাবলৈ আগবঢ়া হয় বা শিকিবলৈ যোৱা হয়, সেই ভাষাটোৰ অন্তৰ্গত বিভিন্ন বাক্যৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হয়। অৰ্থাৎ যেনে মই ভাত খালোঁ, এই বাক্যটোত অন্তৰ্গত তিনিটা অংশ আছে, যে মই ভাত আৰু খালোঁ। এই তিনিটা খণ্ডৰ পৰিৱৰ্তে এটা এটা খণ্ডৰ পৰিৱৰ্তে আমি ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীত গোটেই বাক্যটোৰ ওপৰতে গুৰুত্ব আৰোপ কৰোঁ। অৰ্থাৎ গোটেই বাক্যটোৰ জৰিয়তে আমি ভাষা শিকাবলৈ চেষ্টা কৰোঁ। আন এটা বৈশিষ্ট্য হৈছে পাঠসমূহ লক্ষ্য ভাষালৈ অনুবাদৰ সহায়ক হোৱাকৈ প্ৰস্তুত কৰা হয়। ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীৰ এইটো এটা অতিশয় গুৰুত্বপূৰ্ণ বৈশিষ্ট্য যে এই শিক্ষণ প্ৰণালীটোৰে যিটো ভাষা শিকোৱাবলৈ বা শিকিবলৈ আগবঢ়া হয় সেই প্ৰণালীটোৰ যোগেদি যিসমূহ পাঠ শিকাৰ কাৰণে তৈয়াৰ কৰা হয়, সেই পাঠসমূহ মূলতঃ অনুবাদৰ সহায়ক হোৱাকৈ প্ৰস্তুত কৰা হয়। অৰ্থাৎ আমি জানো যে পৃথিৱীত যিমানবোৰ ভাষা আছে, প্ৰতিটো ভাষাই এটা আনটোৰ লগত পৃথক। ভাষা এটা জটিল প্ৰক্ৰিয়া। এটা ভাষাৰ পৰা আনটো ভাষালৈ একেবাৰে সমপৰ্যায়ৰ অনুবাদ আমি সকলো সময়তে কৰিব নোৱাৰোঁ বা কৰাত অসমৰ্থ হওঁ। গতিকে কিয়নো এটা ভাষাৰ গাঁথনিৰ লগত আন এটা ভাষাৰ গাঁথনিৰ বহু সময়ত অমিল দেখা যায়। গতিকে অনুবাদৰ ক্ষেত্ৰত কি হয়, আমি অতি সহজে বা সৰলভাৱে এটা ভাষাৰ পাঠসমূহ আন এটা ভাষালৈ অনুবাদ কৰিব নোৱাৰোঁ। কিন্তু ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীত কি কৰা হয় যে এটা পাঠ অতি সহজে প্ৰথম ভাষাৰ পৰা লক্ষ্য ভাষালৈ অনুবাদৰ সহায়ক হোৱাকৈ প্ৰস্তুত কৰা হয়। অৰ্থাৎ পাঠসমূহত সেইসমূহ উপাদানহে গ্ৰহণ কৰা হয় যিসমূহ প্ৰথম ভাষাৰ পৰা দ্বিতীয় ভাষালৈ অনুবাদৰ যোগ্য বা অতি সহজে অনুবাদ কৰিব পৰা যায়। এই শিক্ষণ প্ৰণালীত সঠিকতাৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা হয়, অৰ্থাৎ একুৰেচিৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা হয়। প্ৰথম ভাষাৰ পৰা দ্বিতীয় ভাষালৈ অনুবাদ কৰোঁতে বা দ্বিতীয় ভাষাৰ পৰা প্ৰথম ভাষালৈ অনুবাদ কৰোঁতে সঠিকতাৰ ওপৰত, অৰ্থাৎ মানুহ বুলি ক'লে ইংৰাজী ভাষাত মেন বুলি ক'লে অসমীয়া ভাষাত কি হ'ব, সেইটো সঠিকভাৱে জনাটো বা অনুবাদ কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হয়। তাৰ লগতে অনুবাদৰ ক্ষেত্ৰত ছাত্ৰসকলৰ পৰা উচ্চ মানদণ্ডৰ অনুবাদ কামনা কৰা হয়। অকল অনুবাদেই নহয়, সঠিক অনুবাদেই নহয়, মানদণ্ডও উচ্চ শিকাৰুসকলৰ পৰা উচ্চ মানদণ্ডও কামনা কৰা হয়। ধৰা হওক যে মেন, ইংৰাজী ভাষাৰ মেন, অসমীয়া ভাষাত আমি তাৰ সমপৰ্যায়ৰ দুটা শব্দ ব্যৱহাৰ কৰিব পাৰোঁ, যেনে মানুহ আৰু মানৱ। ব্যাকৰণ অনুবাদ প্ৰণালীৰ যোগেদি কি কৰা হয় যে মানুহৰ সলনি মানৱ, কিয়নো মানৱ শব্দটো কিছু উচ্চ পৰ্যায়ৰ বুলি ভবা হয় বা সাহিত্যিক ভাষা বুলি গ্ৰহণ কৰা হয়। গতিকে তেনেকুৱা ধৰণৰ অনুবাদৰ ক্ষেত্ৰত আমি সাহিত্যিক ভাষা বা উচ্চ মানদণ্ডৰ অনুবাদৰ আমি কামনা কৰোঁ ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীৰ যোগেদি। আন এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হ'ল যে নিগমন বা অৱৰোহী পদ্ধতিৰে লক্ষ্য ভাষাৰ ব্যাকৰণ শিকোৱা হয়। এইটো এটা ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীৰ গুৰুত্বপূৰ্ণ বিষয়। আমি জানো যে যিকোনো ভাষাতে কিছুমান নিৰ্দিষ্ট নীতি নিয়ম থাকে বা কিছুমান ৰুলছ থাকে বা নিয়ম থাকে, আৰু সেই নিয়মসমূহৰ মাজেদি গোটেই ভাষাটো প্ৰচলন হয় বা কওঁতা ক'ব পাৰে বা লিখিব পাৰে। গতিকে আমি জানো যে সেই নিয়মসমূহ, যেনে ধৰক বিশেষ্য বুলিলে কি বুজা, বিশেষ্য কোনবিলাক, কি এটা ভাষাৰ বিশেষ্য বুলিলে আমি কি বুজোঁ, এটা সাধাৰণ যদি সূত্ৰ আমি দিবলৈ যাওঁ তেনেহ'লে আমি বিশেষ্য বুলিলে বুজিম যে নাম প্ৰকাশক শব্দসমূহকে আমি বিশেষ্য বুলিম বা নাম বুজোৱা শব্দসমূহকে আমি
বিশেষ্য বুলি বুজো যেনে রাম হরি মধু গছ কম্পিউটার কলম ইত্যাদি ইত্যাদি। ব্যাকরণ শিক্ষণ প্রণালীত ব্যাকরণ দ্বিতীয় ভাষাৰ শিকিবলৈ যাওঁতে দ্বিতীয় ভাষাৰ অন্তৰ্গত বিভিন্ন নিয়মসমূহ বা ব্যাকৰণৰ বিভিন্ন সূত্ৰসমূহ পুনতে আমি শিকি লওঁ বা শিকাৰুসকলক পুনতে শিকোৱা হয় যে বিশেষ্য শব্দ, যে এটা ভাষাত বিশেষ্য শব্দ থাকে আৰু বিশেষ্য মানে হ'ল যিবোৰ শব্দই নাম বুজায়, যিবোৰ শব্দই নাম প্ৰকাশ কৰে সেইবিলাককে বিশেষ্য শব্দ বুলি কোৱা হয়। আৰু তাৰপিছত আমি কি শিকোঁ, বিশেষ্য শব্দ কোনবোৰ, যেনে ৰাম হৰি মধু গছ গছনি কলম ইত্যাদি ইত্যাদি। অৰ্থাৎ এই প্ৰণালীত প্ৰথমতে সূত্ৰ, ব্যাকৰণৰ সূত্ৰ শিকোৱা হয়, তাৰপিছত তাৰ উদাহৰণ দিয়া হয়। অৰ্থাৎ নিগমন বা অৱৰোহী মানে প্ৰথমতে ডাঙৰৰ পৰা সৰুলৈ আমি তললৈ গমন কৰোঁ, এটা সূত্ৰৰ পৰা তাৰ উদাহৰণলৈ আমি গমন কৰোঁ। আন এটা বৈশিষ্ট্য হৈছে অনুধাৱন বা বিশ্লেষণতকৈ ব্যাকৰণৰ নিয়মসমূহ স্মৰণ কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হয়। এই প্ৰক্ৰিয়াত মেমৰাইজেশ্যন বা স্মৰণৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা হয়। শিকাৰুসকলক বা শ্ৰেণীকোঠাত পুনতে ব্যাকৰণৰ সূত্ৰসমূহ শিকোৱা হয়, যেনে বিশেষ্য কি, সৰ্বনাম কি বা ক্ৰিয়া কি, এইসমূহৰ সূত্ৰ শিকোৱা হয়। ধৰাহওক বিশেষ্য আমি পূৰ্বতে বিশেষ্যৰ সংজ্ঞা আগবঢ়ালোঁ, বা যদি আমি এই ক্ষেত্ৰত যাওঁ যে সৰ্বনাম কি, যে বিশেষ্যৰ সলনি আমি যিবিলাক শব্দ ব্যৱহাৰ কৰোঁ তাকে আমি সৰ্বনাম বুলি কওঁ। যেনে ৰামৰ সলনি আমি সি ব্যৱহাৰ কৰিব পাৰোঁ, তেওঁ ব্যৱহাৰ কৰিব পাৰোঁ, তাক ব্যৱহাৰ কৰিব পাৰোঁ, তুমি ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে ৰামৰ সলনি এই তুমি তাক সি আদিবোৰকে সৰ্বনাম বুলি কোৱা হয়, আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত আমি সৰ্বনামৰ উদাহৰণ শিকোঁ। গতিকে এই সূত্ৰসমূহ অনুধাৱন কৰাতকৈ, অৰ্থাৎ বিশেষ্য শব্দ আৰু সৰ্বনামৰ মাজত পাৰ্থক্য, অৰ্থাৎ এটা শব্দৰ সলনি যে আন শব্দ এটা সমপৰ্যায়ৰ আমি শব্দ এটা বা বেলেগ অৰ্থপূৰ্ণ শব্দ এটা আমি ব্যৱহাৰ কৰিছোঁ, আমি তাক কেনেদৰে ব্যৱহাৰ কৰিছোঁ, কি পৰিস্থিতিত আমি ব্যৱহাৰ কৰিছোঁ বা তাৰ অৰ্থ কি প্ৰকাশ কৰিছে, এইসমূহৰ আমি অনুধাৱন কৰাৰ পৰিৱৰ্তে কেৱল আমি ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীত তাৰ সূত্ৰটোহে আমি স্মৰণ কৰিবলৈ চেষ্টা কৰোঁ বা শিকাৰুসকলক শিকোৱাৰ যত্ন কৰোঁ। ইয়াৰ পিছতে আহিছোঁ আমি ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীৰ মূল লক্ষ্য, আমি কিয় ব্যৱহাৰ কৰোঁ ব্যাকৰণ শিক্ষণ প্ৰণালী, আমি দ্বিতীয় ভাষাৰ ক্ষেত্ৰত কিয় ব্যৱহাৰ কৰোঁ বা এই শিক্ষণ প্ৰণালীৰ যোগেদি ভাষা আহৰণ কৰিলে আমি তাৰ ফলাফল কি লাভ কৰিব পাৰোঁ বা কি ফলাফলৰ কাৰণে আমি এই শিক্ষণ প্ৰণালী ব্যৱহাৰ কৰোঁ, সেইটো এটা গুৰুত্বপূৰ্ণ বিষয়। আৰু সেয়া হৈছে প্ৰথম হৈছে যে লক্ষ্য ভাষাত লিখিত সাহিত্য পঢ়িবলৈ আৰু অনুবাদ কৰিবলৈ সক্ষম কৰি তোলা। ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীৰ মূল লক্ষ্য হৈছে শিকাৰুসকলক লক্ষ্য ভাষাত বা টাৰ্গেট লেংগুৱেজত, অৰ্থাৎ যিটো আমি ভাষা শিকিবলৈ গৈছোঁ সেই ভাষাত লিখিত সাহিত্যসমূহ পঢ়িবলৈ আৰু তাক নিজৰ ভাষালৈ অনুবাদ কৰিবলৈ সক্ষম কৰি তোলা। অৰ্থাৎ দ্বিতীয় ভাষা এটা শিকাৰ ক্ষেত্ৰত ব্যাকৰণ অনুবাদ প্ৰণালীৰ শিক্ষণ প্ৰণালীৰ মূল উদ্দেশ্য হৈছে শিকাৰুজনে সেই ভাষাত লিখিত সাহিত্য বহু সুন্দৰকৈ পঢ়িব লাগে আৰু অনুবাদ কৰিবলৈ সক্ষম হ'ব লাগে। দ্বিতীয় এটা লক্ষ্য হৈছে বিদেশী ভাষা তাৰ শিক্ষণৰ জৰিয়তে শিকোতাৰ মানসিক বিকাশ সাধন কৰা। অৰ্থাৎ আমি জানো যে ভাষা এটাৰ কেৱল কিছুমান নিয়মৰ সমষ্টি নহয়, ভাষা পৃথিৱীৰ বিভিন্ন ভাষাত প্ৰত্যেকটো ভাষাত সেই ভাষাভাষী লোকৰ সংস্কৃতি, তেওঁলোকৰ জীৱন জড়িত হৈ থাকে। গতিকে যেতিয়া আমি নিজৰ মাতৃভাষাটোৰ উপৰিও বা নিজৰ প্ৰথম ভাষাটোৰ উপৰিও দ্বিতীয় ভাষা এটা শিকিবলৈ আগবাঢ়ো, সেই ভাষাটোৰ বিভিন্ন নিয়মসমূহ শিকাৰ লগে লগে তাৰ অন্তৰ্গত সংস্কৃতি, তাৰ অন্তৰ্গত বিভিন্ন আন আন উপাদানসমূহো ভাষাটোৰ লগে লগে আমি আহৰণ কৰিবলৈ সক্ষম হওঁ। গতিকে ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীয়েও কি কৰে যে সেই ভাষাটোৰ নিয়মসমূহৰ উপৰিও তাৰ লগত সেই ভাষাটোৰ লগত সংলগ্ন হৈ থকা সেই ভাষাভাষী লোকৰ জীৱন, সংস্কৃতি আদি শিকাও আৰু তাৰ জৰিয়তে সেই শিকাৰুজনৰ মানসিক বিকাশ সাধন কৰা মূল লক্ষ্য। এতিয়া আমি ব্যাকৰণ শিক্ষণ প্ৰণালী ক'ত ব্যৱহাৰ কৰিব পাৰোঁ, আমি কি কি ক্ষেত্ৰত ব্যাকৰণ শিক্ষণ প্ৰণালী আমি ব্যৱহাৰ কৰিব পাৰোঁ? আমি
আমি ভাষা এটা শিক্ষা দুটা বিভিন্ন অনুষ্ঠান দুটা ভিন্ন পৰিৱেশত আমি দ্বিতীয় ভাষা এটা শিকিব পাৰোঁ বা ভাষা যিকোনো ভাষা আহৰণ কৰিব পাৰোঁ। তাৰ এটা পৰিৱেশ হৈছে প্ৰথম পৰিৱেশ অনানুষ্ঠানিক পৰিৱেশ। অনানুষ্ঠানিক অনানুষ্ঠানিক মানে হৈছে যিটো অনুষ্ঠানিকৰ বাহিৰত, যেনে ধৰক শিক্ষানুষ্ঠান, বিদ্যালয় বা সভা সমিতি আদি আনুষ্ঠানিক অনুষ্ঠান। ইয়াৰ বাহিৰে আমি যিটো ঘৰত শিকোঁ বা শিশু শিশু এজনে নিজৰ জন্মৰ পিছতে তেওঁৰ পাৰিপাৰ্শ্বিক পৰিস্থিতি বা নিজৰ ঘৰুৱা পৰিৱেশত ভাষা এটা শিকিবলৈ লয় তাক অনানুষ্ঠানিক পৰিৱেশ বুলি কোৱা হয়। গতিকে আমি অনানুষ্ঠানিক পৰিৱেশত আমি প্ৰথম ভাষাটো শিকিব পাৰোঁ আৰু তাৰ লগে লগে দ্বিতীয় ভাষাটো আমি শিকিবলৈ পাৰোঁ। দ্বিতীয় ভাষা মানে নিজৰ প্ৰথম ভাষাটোৰ বাহিৰে অন্যান্য আমি যিবিলাক ভাষা শিকোঁ তাক আমি দ্বিতীয় ভাষা বুলি ক'ব পাৰোঁ। অৰ্থাৎ কেনে পৰিস্থিতি, এই ক্ষেত্ৰত মই ক'ব বিচাৰিছোঁ যে আমি কেনেদৰে দ্বিতীয় ভাষাটো অনানুষ্ঠানিক পৰিৱেশত শিকিব পাৰোঁ। ধৰা হওক ভাৰতবৰ্ষৰ ভৌগোলিক পৰিৱেশটো মই গ্ৰহণ কৰিছোঁ। ধৰা হওক অসমৰ পৰা কলিকতালৈ বা বিহাৰলৈ এজন মানুহ নিজৰ কৰ্মক্ষেত্ৰৰ বাবে গৈছে বা বসবাস কৰি আছে, অসমৰ মানুহ এজন বিহাৰত। গতিকে তেওঁ কি পাব যে তেওঁৰ পাৰিপাৰ্শ্বিক পৰিৱেশত বা তেওঁৰ ওচৰ চুবুৰীয়া বিহাৰী বা ভোজপুৰী ভাষাভাষী মানুহক তেওঁৰ সংস্পৰ্শ লাভ কৰিব, ভোজপুৰী মানুহৰ সংস্পৰ্শ লাভ কৰিব। আৰু লাহে লাহে ক্ৰমান্বয়ে যেতিয়া ভোজপুৰী ভাষাভাষী মানুহৰ লগত অসমীয়া মানুহগৰাকীয়ে বা ব্যক্তিগৰাকীয়ে নিজৰ যোগাযোগ স্থাপন কৰিব, লাহে লাহে তেওঁ সেই ভাষাটো শিকিবলৈ আৰম্ভ কৰিব আৰু এটা সময়ত তেওঁ সেই ভাষাটো শিক্ষণ বা সেই ভাষাটো আয়ত্ত কৰিবলৈ বা আহৰণ কৰিবলৈ সক্ষম হ'ব। গতিকে আমি দেখিছোঁ যে সেইটো যেতিয়া অসমীয়া মানুহ এজনে গৈ বিহাৰত বসবাস কৰিবলৈ লৈছে, সেইটো তেওঁৰ আনুষ্ঠানিক পৰিৱেশ নহয়, তাত কোনো আনুষ্ঠানিকতা নাই। অনানুষ্ঠানিকভাৱে বা কোনো নীতি নিয়ম বা কোনো অনুষ্ঠানৰ অন্তৰ্গত হৈ তেওঁ ভাষাটো শিকা নাই। গতিকে তেওঁ কি কৰিছে যে এটা অনানুষ্ঠানিক পৰিৱেশত তেওঁ ভাষাটো আহৰণ কৰিছে। গতিকে আমি বুজিব পাৰোঁ যে অনানুষ্ঠানিক পৰিৱেশত প্ৰথম ভাষাৰ লগে লগে দ্বিতীয় ভাষাটো আহৰণ বা আয়ত্ত কৰিব পাৰি। গতিকে আন দ্বিতীয় পৰিৱেশটো হৈছে আনুষ্ঠানিক পৰিৱেশ। আনুষ্ঠানিক পৰিৱেশ হৈছে ধৰক বিদ্যালয় বা বিভিন্ন ধৰণৰ শৈক্ষিক প্ৰতিষ্ঠান আদিক আনুষ্ঠানিক পৰিৱেশ বুলি কোৱা হয়, য'ত আনুষ্ঠানিকভাৱে এটা ভাষাৰ আহৰণৰ কাৰণে আগবাঢ়ি যোৱা হয়, তাত প্ৰৱেশ কৰা হয় বা এডমিশ্যন লোৱা হয় আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত বিভিন্ন শ্ৰেণী লোৱা হয় আৰু শ্ৰেণীকোঠাত এটা নিৰ্দিষ্ট ভাষাৰ পাঠ আগবঢ়োৱা হয় আৰু তাৰ লগে লগে তাৰ পিছতে শিকাৰুজনে বা ব্যক্তিজনে সেই নিৰ্দিষ্ট ভাষাটো বা লক্ষ্য ভাষাটো আহৰণ কৰিব পাৰে। আনুষ্ঠানিক পৰিৱেশত সাধাৰণতে প্ৰথম ভাষা আহৰণ কৰা নহয়। কিয় নহয়? কিয়নো শিশু এজনে জন্মৰ পিছতে ভাষা শিকিবলৈ বিদ্যালয় এখনলৈ নাহে। শিশু এগৰাকীয়ে বা শিশু এজনে জন্মৰ পিছতে তেওঁৰ মাতৃভাষাটো বা প্ৰথম ভাষাটো নিজৰ ঘৰুৱা পৰিৱেশত আয়ত্ত কৰে। গতিকে আনুষ্ঠানিক পৰিৱেশত প্ৰথম ভাষাটো, প্ৰথম ভাষা এটা শিকা বা মাতৃভাষা শিকা সম্ভৱপৰ নহয়। আনুষ্ঠানিক পৰিৱেশত আমি দ্বিতীয় ভাষা শিকিব পাৰোঁ, যেনে শিক্ষানুষ্ঠানত বিভিন্ন ভাষাৰ পাঠ্যক্ৰম আগবঢ়োৱা হয় আৰু ব্যক্তি এজনে, যেনে ধৰক পূৰ্ৱৱৰ্তী উদাহৰণটোত আমি আগবঢ়ালোঁ যে অসমীয়া ব্যক্তি এজনে গৈ বিহাৰত বসবাস কৰিছে আৰু বিহাৰত গৈ ভোজপুৰী ভাষা শিকাৰ কাৰণে, তেওঁৰ যোগাযোগৰ সহায়ৰ কাৰণে ভোজপুৰী ভাষাভাষী লোকৰ লগত যোগাযোগ সাধন কৰিবলৈ তেওঁ সেই বিহাৰৰ এখন অনুষ্ঠানত গৈ শিকিব পাৰে, ভোজপুৰী ভাষাটো শিকিব পাৰে আৰু সেই পৰিৱেশটো তেওঁৰ বাবে আনুষ্ঠানিক পৰিৱেশ, তেওঁ আনুষ্ঠানিকভাৱে ভোজপুৰী ভাষাটো শিকিব। আৰু আনুষ্ঠানিক পৰিৱেশত আন এটা ভাষা শিকিব পাৰে, বিদেশী ভাষা, যাক আমি ফৰেন লেংগুৱেজ বুলি কওঁ। অৰ্থাৎ নিজৰ মাতৃভূমিৰ বাহিৰে বা নিজৰ দেশৰ বাহিৰৰ ভাষাসমূহ সাধাৰণতে আমি বিদেশী ভাষা বুলি কওঁ। ধৰা হওক ইংৰাজী বা ফৰাচী, জাৰ্মানী আদি ভাষা, বা কিছু কিছু ক্ষেত্ৰত আমি নেপালী বা বাংলা ভাষাকো আমি বিদেশী ভাষা বুলি ক'ব পাৰোঁ। দৰাচলতে এই ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে বিদেশী ভাষা এটাও দ্বিতীয় ভাষা হ'ব পাৰে। আমি
দ্বিতীয় ভাষা এটাকে বিদেশী ভাষা বুলি ক'ব নোৱাৰোঁ যদিও বিদেশী ভাষা দ্বিতীয় ভাষা বুলি ক'ব পৰা যায়। অৰ্থাৎ ব্যক্তি এজনে নিজৰ মাতৃভাষাটোৰ শিকাৰ পিছত যিবিলাক যিমানবিলাক ভাষা শিকিব 3, 4, 5, 6 এনেকৈ যিমানবিলাক ভাষা শিকিব সেই আটাইবোৰ ভাষাকে আমি দ্বিতীয় ভাষা বুলি ক'ব পাৰোঁ বা দ্বিতীয় ভাষা বুলি কওঁ। লাগিলে সি বিদেশী ভাষা হওক বা নিজৰ দেশৰ আন আন ভাষাই হওক। তো ব্যাকৰণ অনুবাদ প্ৰণালী আমি অনানুষ্ঠানিক শিক্ষাৰ অনানুষ্ঠানিক পৰিৱেশৰ পৰিৱৰ্তে আনুষ্ঠানিক পৰিৱেশতহে প্ৰয়োগ কৰিব পাৰোঁ। অৰ্থাৎ আনুষ্ঠানিক পৰিৱেশত অৰ্থাৎ দ্বিতীয় ভাষা শিকাৰ ক্ষেত্ৰত নতুবা বিদেশী ভাষা শিকাৰ ক্ষেত্ৰত আমি ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীৰ প্ৰয়োগ কৰিব পাৰোঁ। কিয়নো অনানুষ্ঠানিক পৰিৱেশত আমি ভাষা শিকাৰ ক্ষেত্ৰত কোনো এটা সুপৰিকল্পিত প্ৰণালী ব্যৱহাৰ কৰি নাথাকোঁ। ধৰা হওক যদি আমি এতিয়া তামিল ভাষা শিকিবলৈ যাওঁ, যদি আমি অনানুষ্ঠানিকভাৱে শিক্ষা গ্ৰহণ কৰোঁ বা তামিলনাডুত বসবাস কৰি যদি তাৰ চৌপাশৰ মানুহৰ পৰা বা ভাষাভাষী লোকৰ পৰা যদি মই তামিল ভাষাটো আহৰণ কৰিবলৈ চেষ্টা কৰোঁ তেনেহ'লে সেই আহৰণৰ সময়ছোৱাত মই কোনো এটা প্ৰণালী ব্যৱহাৰ কৰি নাথাকোঁ। গতিকে আমি আনুষ্ঠানিক পৰিৱেশতহে আমি শিক্ষণ প্ৰণালী এটাৰ প্ৰয়োগ কৰোঁ। ঠিক সেইদৰে ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীও আমি আনুষ্ঠানিক পৰিৱেশত ক্ষেত্ৰত আনুষ্ঠানিক পৰিৱেশৰ ক্ষেত্ৰত প্ৰয়োগ কৰোঁ। এতিয়া আহিছোঁ ব্যাকৰণ শিক্ষণ শিক্ষণৰ ক্ষেত্ৰত ব্যাকৰণ অনুবাদ প্ৰণালীৰ যোগাত্মক দিশ, অৰ্থাৎ ব্যাকৰণ অনুবাদ প্ৰণালীৰ প্ৰয়োগেৰে আমি কি কি ভাষা শিক্ষাৰ ক্ষেত্ৰত কি লাভ বা তাৰ লাভ পাব পাৰোঁ বা তাৰ ফলত আমি কি ফলাফল বা যোগাত্মক কি ফলাফল আমি পাব পাৰোঁ। প্ৰথম, ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীত অতি কম শিক্ষণ সঁজুলিৰ প্ৰয়োজন হয়। অৰ্থাৎ যেতিয়া আমি কোনো এটা শ্ৰেণীকোঠাত ব্যাকৰণ ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালী প্ৰয়োগ কৰোঁ তাত অতিশয় শিক্ষণ সঁজুলিৰ প্ৰয়োজন হয়। কিয়নো শিকাৰুসকলক পঠন আৰু অনুবাদৰ ওপৰতহে গুৰুত্ব প্ৰদান কৰা হয়। গতিকে এই ক্ষেত্ৰত অন্যান্য সঁজুলি, বিভিন্ন ধৰণৰ সঁজুলি বা ধৰক ডাষ্টাৰ, চক পেঞ্চিল আদিৰ ইয়াত প্ৰয়োজন যথেষ্ট পৰিমাণে নহয়। আমাক অতি কম পৰিমাণৰ শিক্ষণ সঁজুলিৰ প্ৰয়োজন হয়। এই প্ৰণালী শিক্ষকৰ মানসিক চাপ কম কৰাত অধিক ফলপ্ৰসূ। অৰ্থাৎ যিসকল শিক্ষকে দ্বিতীয় ভাষা এটা শিকাবলৈ যায়, শ্ৰেণীকোঠাত পাঠদান কৰিবলৈ যায়, সেই শ্ৰেণীকোঠাটোত সেই শিক্ষকজনৰ কাৰণে মানসিক চাপ যথেষ্ট পৰিমাণে ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীয়ে লাঘৱ কৰিব পাৰে। কিয়নো এই প্ৰণালীটোত শিকাৰুসকলে কেৱল অধ্যয়ন, পঠন আৰু অনুবাদৰ ওপৰতে গুৰুত্ব প্ৰদান কৰে। এই ক্ষেত্ৰত ব্যাকৰণ শিক্ষণ ব্যাকৰণ অনুবাদ প্ৰণালীৰ যিগৰাকী শিক্ষকে প্ৰয়োগ কৰিছে সেইগৰাকী শিক্ষকৰ সেই শ্ৰেণীকোঠাটোত যথেষ্ট কাম নাথাকে। গতিকে তাৰ পৰা সেই শিক্ষকজনৰ চাপৰ মাত্ৰাও কিছু পৰিমাণে ৰাহি হয়। আন এটা যোগাত্মক দিশ হৈছে শিক্ষকসকলৰ লক্ষ্য ভাষাৰ ওপৰত অধিক জ্ঞান প্ৰয়োজনীয় নহয়। এটা গুৰুত্বপূৰ্ণ যোগাত্মক দিশ হ'ল দ্বিতীয় ভাষা এটা শিকাৰ ক্ষেত্ৰত যদি ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালী প্ৰয়োগ কৰা হয় তেনে ক্ষেত্ৰত শিক্ষকজনৰ সেই দ্বিতীয় ভাষাটোৰ ওপৰত যথেষ্ট জ্ঞানৰ প্ৰয়োজন নহয়, যথেষ্ট জ্ঞানৰ প্ৰয়োজন দৰকাৰ নহয়। কিয়নো সেই শ্ৰেণীকোঠাটোত এটা নিৰ্দিষ্ট বা এটা সীমিত পৰিমাণৰ পাঠৰহে অধ্যয়নৰ প্ৰয়োজন হয় বা পাঠৰহে প্ৰয়োগ কৰা হয়। আৰু সেই নিৰ্দিষ্ট পাঠটোৰ ওপৰত ভিত্তি কৰি তাৰ অন্তৰ্গত বিভিন্ন শব্দ বা ধ্বনিসমূহৰ বা অনুবাদৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হয়। অৰ্থাৎ ব্যাকৰণ শিক্ষণ প্ৰণালীৰ প্ৰয়োগত ভাষা শিক্ষণ প্ৰণালীৰ এটা সীমা নিৰ্ধাৰণ কৰা হয় আৰু সেই সীমাৰ মাজত ভাষাটো অধ্যয়নৰ বা শিকোৱাৰ চেষ্টা কৰা হয় আৰু তাৰ ফলত শিক্ষকসকলৰ অধিক জ্ঞানৰ প্ৰয়োজন নহয়। শিক্ষকসকলে কিছু পৰিমাণে কোনো শব্দৰ বা কোনো বাক্যৰ অৰ্থ নাজানিলেও ব্যাকৰণ অনুবাদ প্ৰণালীত বিশেষ প্ৰভাৱ নপৰে। আন এটা যোগাত্মক দিশ হৈছে
অধিক ছাত্ৰ ছাত্ৰী থকা শ্ৰেণীকোঠাত এই প্ৰণালী অধিক সুবিধাজনক। যিহেতু এই প্ৰণালীৰ যোগেদি কেৱল পঠন, লক্ষ্য ভাষাৰ সাহিত্যৰ পঠন আৰু অনুবাদৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হয়, গতিকে একেটা শ্ৰেণীকোঠাতে বহু সংখ্যক শিকাৰুক আমি পাঠদান কৰাব পাৰোঁ বা লক্ষ্য ভাষাটো শিকাব পাৰোঁ। আন এটা যোগাত্মক দিশ হৈছে নতুন নতুন শব্দ আৰু বাক্যৰ অৰ্থ প্ৰথম ভাষাত অনুবাদ কৰি বুজাব পাৰি। অৰ্থাৎ ধৰা হওক নাউন, যদি আমি দ্বিতীয় ভাষাৰ নাউন, হোৱাট ইজ নাউন বুজাবলৈ যাওঁ, তেনেহ'লে আমি ইংৰাজীতে কওঁতে কিছু অসুবিধা পাব পাৰোঁ। কিন্তু ব্যাকৰণ অনুবাদ প্ৰণালীত এটা যোগাত্মক দিশ হ'ল, যেতিয়া আমি লক্ষ্য ভাষাটোৰ নাউন বুজাবলৈ যাওঁ, হোৱাট ইজ নাউন কি আমি জানিবলৈ যাওঁ বা বুজা শিকাৰুসকলক বুজাবৰ চেষ্টা কৰোঁ, তেনেহ'লে তেতিয়া সেই সময়ত বা সেই সময়ছোৱাত আমি নিজৰ মাতৃভাষাৰ সহায় ল'ব পাৰোঁ। অৰ্থাৎ নাউন বুলি অসমীয়াত কি কয় বা বিশেষ্যৰ সংজ্ঞা কি, আমি তাৰ সহায় লৈ সেই শিকাৰুজনক আমি শিকাব পাৰোঁ বা শিকোৱাৰ চেষ্টা কৰিব পাৰোঁ। আন এটা বৈশিষ্ট্য হৈছে পাঠ্যক্ৰম নিৰ্দিষ্ট সময়ৰ ভিতৰত সমাপন কৰিব পাৰি। আমি জানো যে যিসকল ব্যক্তি বা শিকাৰু দ্বিতীয় ভাষা শিকিবলৈ আহে বা আগ্ৰহ প্ৰকাশ কৰে, সেইসকলে এটা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত তেওঁলোকৰ শিক্ষা সমাপন কৰিব বিচাৰে বা এটা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত তেওঁলোকে লক্ষ্য ভাষাটো আহৰণ কৰিব বিচাৰে। গতিকে সেই নিৰ্দিষ্ট সময়ৰ ভিতৰত সেই ভাষাটোৰ বা লক্ষ্য ভাষাটোৰ যিখিনি প্ৰয়োজনীয় উপাদান সেইখিনি আহৰণ কৰাৰ সুযোগ ব্যাকৰণ অনুবাদ প্ৰণালীয়ে অতি সহজভাৱে প্ৰদান কৰিব পাৰে। কিয়নো এই প্ৰণালীৰ যোগেদি এটা নিৰ্দিষ্ট পৰিমাণৰ সীমিত সংখ্যক ভাষিক উপাদানহে শিকোৱাৰ চেষ্টা কৰা হয় আৰু কৌশলৰ ক্ষেত্ৰতো কেৱল ৰিডিং বা পঠনৰ ওপৰতহে অধিক গুৰুত্ব প্ৰদান কৰা হয়। সেইফালৰ পৰা ই অতিশয় সময়মিতব্যয়ী প্ৰণালী। একেটা শ্ৰেণীতে ভিন্ন খতম ক্ষমতা বা বুদ্ধিসম্পন্ন ছাত্ৰ ছাত্ৰীৰ মাজত এই প্ৰক্ৰিয়া অধিক ফলপ্ৰসূ। আমি জানো যে প্ৰতিজন ব্যক্তিৰে ভাষা শিক্ষণ বা ভাষা আহৰণৰ ক্ষমতা বেলেগ বেলেগ ধৰণৰ বা মগজুৰ ক্ষমতা বেলেগ বেলেগ ধৰণৰ। কোনো এটা ভাষা অতি সহজে আয়ত্ত কৰিব পাৰে বা আন কিছুমানৰ কাৰণে হয়তো সেই ভাষাটোৱে অধিক দূৰো হ'ব পাৰে বা কঠিন হ'ব পাৰে। গতিকে এনে ক্ষেত্ৰত যদি মগজুৰ ক্ষমতাৰ তাৰতম্য থকা এটা ভিন্ন শিকাৰু শ্ৰেণীকোঠাত যিকোনো এটা ভাষা শিকোৱা দ্বিতীয় ভাষা এটা শিকোৱা হয়, তেনেহ'লে ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালী অধিক ফলদায়ক হ'ব পাৰে। কিয়নো ই শিকাৰুৰ মগজুৰ ক্ষমতা ভেদে শিকাৰুসকলক সেই ভাষাত বা দ্বিতীয় ভাষাটো আহৰণৰ সুবিধা প্ৰদান কৰিব পাৰে। অৰ্থাৎ ক্ষমতা অনুসৰি ব্যাকৰণ অনুবাদ প্ৰণালীৰ যোগেদি আমি দ্বিতীয় ভাষা এটা আহৰণ কৰিব পাৰোঁ বা আয়ত্ত কৰিব পাৰোঁ। এটা ভাষা আনটো ভাষালৈ অনুবাদ কৰাৰ ফলত দুয়োটা ভাষাৰ মাজত সাল সলনি কৰিব পৰা উপাদানসমূহৰ ওপৰত অধিক জ্ঞান আহৰণ কৰিব পাৰি। আমি আগতে কিছু আলোচনা কৰি আহিছোঁ যে এই প্ৰণালীত অনুবাদৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা হয় আৰু দ্বিতীয় ভাষা এটা শিকিবলৈ যাওঁতে প্ৰথম ভাষাৰ সহায় লোৱা হয়। অৰ্থাৎ দ্বিতীয় ভাষাটোৰ সমপৰ্যায়ৰ বিভিন্ন উপাদান আমি বিভিন্ন উপাদানৰ সহায়ত আমি দ্বিতীয় ভাষাটো শিক্ষাৰ ক্ষেত্ৰত অধিক আমি সহায় লাভ কৰোঁ প্ৰথম ভাষাটোৰ পৰা। এই ক্ষেত্ৰত আমি দুয়োটা ভাষা একাতিক্ৰমে আমি শিকাৰ যত্ন কৰোঁ বা শিকাৰ সুবিধা লাভ কৰোঁ। তাৰ ফলত দুটা ভাষা, লক্ষ্য ভাষা আৰু প্ৰথম ভাষাৰ মাজত থকা বিভিন্ন মিলসমূহ বা অমিলসমূহৰ বিষয়ে আমি অতি সহজে জ্ঞান লাভ কৰিব পাৰোঁ। ধৰা হওক বিশেষ্য শব্দৰ ক্ষেত্ৰত অসমীয়া ভাষা আৰু ইংৰাজী ভাষাৰ বিশেষ্য শব্দ, এই দুই বিশেষ্য শব্দৰ পৰা বা নাউনৰ পৰা আমি এটা কথা বুজিব পাৰোঁ যে ইংৰাজী ভাষাটো বিভিন্ন প্ৰকাৰৰ বিশেষ্য শব্দ পোৱা যায় আৰু অসমীয়া ভাষাটো ভিন্ন বিশেষ্য শব্দ পোৱা যায়। বা সৰ্বনামৰ ক্ষেত্ৰতো আমি যদি চাওঁ যে ইংৰাজী ভাষাটো সৰ্বনাম পোৱা যায়, অসমীয়া ভাষাটো সৰ্বনাম পোৱা যায় আৰু এই সৰ্বনামসমূহ বিশেষ্য শব্দৰ পৰিৱৰ্তে দুই ভাষাতে ব্যৱহাৰ হয়। অৰ্থাৎ ব্যাকৰণ অনুবাদ প্ৰণালীৰ যোগেদি আমি ইংৰাজী আৰু অসমীয়া ভাষাৰ বিশেষ্য আৰু সৰ্বনাম শব্দৰ সম্পৰ্কৰ বিষয়ে আমি জ্ঞান আহৰণ কৰিব
লৈ সুবিধা লাভ কৰক। এই প্ৰণালীৰ বিভিন্ন যোগাত্মক দিশ থকাৰ লগে লগে বিভিন্ন ঋণাত্মক দিশো আছে আৰু যিয়ে এই প্ৰণালীটোক ভাষা শিক্ষণৰ ক্ষেত্ৰত বহু ক্ষেত্ৰত অনুপযোগী বুলিও জ্ঞান কৰা হয়। ভাষা শিক্ষণৰ ক্ষেত্ৰত ব্যাকৰণ অনুবাদ প্ৰণালীৰ আমি কিছু ঋণাত্মক দিশ সম্পৰ্কে আলোচনা কৰিব বিচাৰিছোঁ। আৰু প্ৰথম ঋণাত্মক দিশ হ'ল সকলো ক্ষেত্ৰতে লক্ষ্য ভাষাৰ ব্যাকৰণ প্ৰথম ভাষাৰ যোগেদি শিকোৱাটো সহজ সাধ্য নহয়। যদিও ব্যাকৰণ অনুবাদ প্ৰণালী শিক্ষণ প্ৰণালীত ভবা হয় যে দ্বিতীয় ভাষাটো শিকাৰ ক্ষেত্ৰত প্ৰথম ভাষাই যথেষ্ট সহায় কৰে আৰু অনুবাদৰ ক্ষেত্ৰত প্ৰথম ভাষাই যথেষ্ট সঁহাৰি দিয়ে, তৎসত্ত্বেও এইটো সকলো ক্ষেত্ৰতে সহজ সাধ্য নহয়। কিয়নো আমি জানো যে প্ৰতিটো ভাষাৰে একো একোটা জটিল প্ৰক্ৰিয়া থাকে, প্ৰতিটো ভাষাৰ উপাদানসমূহৰ গাঁথনিৰ ভিন্ন জটিল প্ৰক্ৰিয়া সেই ভাষাটোৰ মাজত সংলগ্ন হৈ থাকে। এটা ভাষাৰ উপাদানসমূহ, এটা ভাষাৰ গাঁথনিৰ উপাদানসমূহ, গাঁথনিক উপাদানসমূহ আনটো ভাষাৰ লগত নিমিলিব পাৰে বা অধিক ক্ষেত্ৰত নিমিলে। গতিকে এই ক্ষেত্ৰত এটা ভাষাৰ ৰচিত সাহিত্যসমূহ আন ভাষালৈ অনুবাদ ক্ষেত্ৰত সকলো ক্ষেত্ৰতে সহজ সাধ্য নহয়। আৰু যেতিয়া আমি দ্বিতীয় ভাষাটোত ৰচিত সাহিত্যসমূহ প্ৰথম ভাষালৈ অনুবাদ কৰিবলৈ চেষ্টা কৰোঁ বা অনুবাদ কৰিবলৈ লওঁ, আমি অধিক ক্ষেত্ৰত উজুতি খাব লগা হ'ব পাৰে। দ্বিতীয় ঋণাত্মক দিশ হৈছে ই পূৰ্ণ ভাষাগত কৌশল, অৰ্থাৎ ভাষাগত কৌশল। যেতিয়া আমি ভাষা এটা শিকিবলৈ লওঁ, আমি ভাষাটো ৰচিত কেৱল সাহিত্য পাঠ কৰিবলৈ বা পঢ়িবলৈ শিকিলেই নহ'ব, তাৰ লগে লগে আমি ভাষাটো ক'বলৈও শিকিব পাৰিব লাগিব। সেই ভাষাভাষী লোকৰ মাজত কথোপকথন আমি শুনিব পাৰিব লাগিব, তাৰ কাৰণে আমি সক্ষমতা লাভ কৰিব লাগিব। আৰু তাৰ লগে লগে সেই ভাষাটোৰ যোগেদি আমি যোগাযোগ ইজনে সিজনৰ লগত যোগাযোগ সাধন কৰিব লাগিব বা আমাৰ নিজৰ মনৰ ভাৱ প্ৰকাশ কৰাৰ ক্ষমতাও লাভ কৰিব লাগিব আৰু সেই ভাষাটোৰ যোগেদি আমি লিখিবও পাৰিব লাগিব। কিন্তু ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীয়ে ভাষাৰ এই যি চাৰিটা কৌশল, অৰ্থাৎ শ্ৰৱণ, কথন, পঠন আৰু লিখন, এই গোটেইকেইটা কৌশলৰ ওপৰত গুৰুত্ব প্ৰদান নকৰে আৰু তাৰ ফলস্বৰূপে শিকাৰুৱে শ্ৰৱণ, কথন আৰু লিখন ৰীতিৰ ওপৰত সক্ষমতা লাভ কৰিব নোৱাৰিব পাৰে বা অধিক ক্ষেত্ৰত নোৱাৰাই দেখা যায়। তৃতীয় ঋণাত্মক দিশ হৈছে এই ভাষা শিক্ষণ প্ৰণালীত প্ৰথম ভাষাৰ ওপৰত অধিক নিৰ্ভৰশীল হোৱাত লক্ষ্য ভাষাৰ আহৰণ বাধাগ্ৰস্ত হ'ব পাৰে। অৰ্থাৎ মানুহৰ এটা সহজাত প্ৰবৃত্তি যে যেতিয়া আমি বিপদত পৰোঁ, ধৰক যিকোনো পৰিভাৱতে যদি আমি কেতিয়াবা বিপদত পৰোঁ, আমি তাৰ ওচৰ পাছৰ ওচৰ বা ওচৰত বা কাষত পোৱা আমি বিভিন্ন উপাদানৰ পৰা বা বিভিন্ন মানুহৰ পৰা আমি সহায় বিচাৰোঁ বা সহায় লাভ কৰিবলৈ চেষ্টা কৰোঁ। এই প্ৰক্ৰিয়াটো ভাষা শিক্ষণৰ ক্ষেত্ৰতো প্ৰযোজ্য হয়। ধৰক ইংৰাজী ভাষাৰ এটা যদি আমি শব্দ শিকিবলৈ চেষ্টা কৰোঁ, যেনে মেন, হোৱাট ইজ মেন, আমি মেন মানুহ মানে মেন বুলিলে কি বুজা, আমি কি বুজোঁ, বা ইংৰাজী ভাষাত মেন বুলিলে কি বুজায়। যদি আমি সৰলভাৱে এই শব্দটোক চাওঁ, তেনেহ'লে যিসকলে অসমীয়া ভাষাটো জানে বা অসমীয়া ভাষাৰ বা ইংৰাজী ভাষাৰ মেন মানে যি জানে, যিসকলে জানে যে মানুহ বুজায়, তেওঁলোকৰ কাৰণে এইটো বৰ কঠিন কাম নহ'ব। কিন্তু যিসকলে নাজানে যে ইংৰাজী ভাষাত, যিসকল ন শিকাৰো বা জাৰ্মানী ভাষাত থকা মানুহৰ যি সমপৰ্যায়ৰ শব্দ সেইটো ধৰক বহুতে নাজানে বা যিসকলে নাজানে, তেওঁলোকৰ কাৰণে সেই শব্দটো বুজিবলৈ সহজ সাধ্য বা কিছু পৰিমাণে কঠিন অনুভৱ হ'ব পাৰে। আৰু তাৰ ফলস্বৰূপে কি হ'ব, সেই শব্দটো বুজিবলৈ আমাৰ সমপৰ্যায়ৰ, নিজৰ মাতৃভাষাৰ সমপৰ্যায়ৰ শব্দৰ সহায় ল'বলৈ সেই শিকাৰজনে চেষ্টা কৰে। আৰু তাৰ ফলত কি হ'ল, লাহে লাহে এই প্ৰবৃত্তিটো, নিজৰ মাতৃভাষাৰ সহায় লোৱাৰ প্ৰবৃত্তিটো গঢ় লৈ উঠে আৰু তাৰ ফলস্বৰূপে যিটো টাৰ্গেট লেংগুৱেজ বা লক্ষ্য ভাষা সেইটো শিকাত সেই শিকাৰুজনে কিছু পৰিমাণে বাধা লাভ কৰিব পাৰে, অৰ্থাৎ বা সেইটো সম্পূৰ্ণৰূপে শিকাৰ ক্ষেত্ৰত তেওঁ অক্ষম হ'ব পাৰে। আন এটা ঋণাত্মক দিশ হৈছে এই প্ৰণালীত ব্যাকৰণৰ নিয়মসমূহ মনত ৰখাৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা হয়, যাৰ ফলত
ভাষা শিক্ষা সাধাৰণতে আনন্দদায়ক নোহোৱা পৰিলক্ষিত হয়। অৰ্থাৎ এই প্ৰণালীৰ যোগেদি ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীত ব্যাকৰণৰ এটা ভাষাৰ বা লক্ষ্য ভাষাটোৰ বা দ্বিতীয় ভাষাটোৰ অন্তৰ্গত ব্যাকৰণিক বিভিন্ন নিয়মসমূহ মনত ৰখাৰ কাৰণে অধিক চেষ্টা কৰা হয়। তাৰ অন্তৰ্গত যি অৰ্থ তাক বুজিবলৈ চেষ্টা কৰা নহয়। আৰু তাৰ ফলস্বৰূপে প্ৰথম অৱস্থাত এইটো কিছু পৰিমাণে আমনিদায়ক নহ'লেও লাহে লাহে ব্যাকৰণ শিক্ষাটো শিকাৰুজনৰ কাৰণে আমনিদায়ক হ'ব পাৰে। আন এটা ঋণাত্মক দিশ হৈছে এই প্ৰণালীত ভাষাৰ ব্যৱহাৰিক দিশটোক সদায় আওকাণ কৰা হয়। ভাষা আমি জানো যে ভাষা এটা মানুহে ইজনে সিজনৰ লগত যোগাযোগ সাধনৰ কাৰণে ব্যৱহাৰ কৰে, নিজৰ মনৰ ভাৱ প্ৰকাশৰ কাৰণে ব্যৱহাৰ কৰে। কিন্তু ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীত এই ব্যৱহাৰিক দিশটো অৰ্থাৎ এজন মানুহে আন এজন মানুহৰ লগত মনোভাৱ নিজৰ অন্তৰৰ ভাৱ আদান প্ৰদান কৰাৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাটোক সদায় আওকাণ কৰে। তাৰ ফলত এই প্ৰচেষ্টা এই ব্যাকৰণ শিক্ষণ প্ৰণালীটোৰ যোগেদি শিকাৰুজনে শিকা ভাষাটোত অধিক পৰিমাণে নিশিকিব পাৰে বা তাৰ যোগেদি ইজনে সিজনৰ লগত বা আন আন ব্যক্তিৰ লগত কথোপকথন কৰিবলৈ সক্ষম নহ'ব পাৰে। ধন্যবাদ। আজিলৈ ব্যাকৰণ অনুবাদ প্ৰণালী সম্পৰ্কে কিছু কথা আপোনালোকলৈ আগবঢ়ালোঁ। ধন্যবাদ।